ঘৰ মাহিদেৱৰ পুতলাটিৰ হ'ল এদিন জ্বৰ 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 পানী লগা জ্বৰ ডাক্তৰ ডাক্তৰ মাহিদেৱে ক'লে ডাক্তৰ আনিবলৈ দাদালৈ দিলে দৌৰ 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 দুৱাৰত ডাক্তৰে কৰে টক টক তাকে শুনি পুতলাই কঁপি থাকে ঠক ঠক ভয় নাই ডাক্তৰে ক'লে লাহেকৈ পুতলাক বেজী এটা দিলে আইঔ দৰৱ খালে গাখীৰ খালে জ্বৰ ভাল হ'ল হাঁহি হাঁহি পুতলাই খেলিবলৈ গ'ল ধন্যবাদ মোৰ নাম শিৰিন মই এটি কবিতা আবৃত্তি কৰিব লৈছো কবিতাটোৰ নাম হ'ল বৰষুণ বৰষুণ টিপ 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 বৰষুণ পৰে আকাশৰ পানীবোৰ পৃথিৱীত ধৰে নৈ জান খাল বিল ভৰি ভৰি যায় চোতালৰ পানীতে কণ কণ ভেকুলীয়ে মূৰ তুলি চায় কাগজৰ নাও সাজি ৰুবুল জুলাই চোতালৰ পানীতেই দিয়েহি উঠাই গছৰ পাতত পৰে ঝৰ ঝৰকৈ টোপা টোপে বননিত পানী পৰে ভয় বগলীয়ে বগলীয়ে সবাহলৈ নগলি কিয় গৈছিলো বাটতে বৰষুণ পালে চেংগৈ ঘৰতে সোমাব খোজোতে ৰংগৈ কুকুৰে খালে সেই কুকুৰে নাহিবি জপনাই দি মই এটি কবিতা আবৃত্তি কৰিব ওলাইছো কবিতাটোৰ নাম জোনবাইয়ে এটি তৰা দিয়া এটি তৰা নালাগে দুটি তৰা দিয়া পাত নাই চোত নাই কিহত কৈ দিম হালধীয়া চৰাইয়ে বাও ধান খায় হাউদৰ পুতেকে নাও মেলি যায় নাৱে বলে তুলুং ভুতুং বঠাই বলে বাও গধূলিতে দবা কোবা নমস্কাৰ মোৰ নাম শ্ৰী বিষ্ণু কলিতা মই আজি এটি কবিতা আবৃত্তি কৰিব ওলাইছো কবিতাটিৰ শিৰোনাম নোৱাৰো কবি মহম্মদ ছলেমান খান নোৱাৰো কথাটি হেৰা এয়া কথাবোৰ কদাপি নহয় যিটো কথা মানুহৰ এলেহুৱা যিটো হয় নোৱাৰো সিটোৱে কয় এলেহুৱা হৈ কিয় জীৱন ধৰিবা ভাল নাম পাবলৈ যদি কৰা মন তেনেহ'লে নুধুলিবা নোৱাৰো বচন 10 জনে পাৰে যিটো তুমিও পাৰিবা সিটো হেন জানি সাহ কৰি প্ৰাণ ত্যাগি কৰা একেবাৰে নোৱাৰিলে 100 বাৰেই কৰা মই এটি কবিতা আবৃত্তি কৰিব ওলাইছো কবিতাটোৰ নাম হ'ল আমাৰ পৰাহলি আমি ফুলনি নানাঙি ফুল মিলিজুলি থাকো খেলি আহি ধেমালিৰে ঘূৰি ঘূৰি আছে আমাৰ এই পৰাহলি সাধু আৰু গান শুনি নাচি নাচি লওঁ মজা হাতে কামে কৰি একো নাই কিতাপৰ বজা নমস্কাৰ মোৰ নাম শ্ৰী বাৰ্বী দাস মই এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছো কবিতাটোৰ নাম হ'ল মৰমৰ আই কোনে মোক তুলি তালি কৰিলে ডাঙৰ মোহনা মিঠা মাতে পাহৰি ভাগৰ কৰিছিল সে মোক দুগালত চুমা খাই তেওঁ মোৰ পূজনীয়া মৰমৰ আই চেনেহৰ চকু পানী ধাৰেৰে বোৱাই একাঠিৰে কণে মোৰ মুখলৈ চাই মই এটি কবিতা ক'ব ওলাইছো কবিতাটোৰ নাম হ'ল আমাৰ বনি বোলে জগত নিৰঞ্জন জোন নিদিবি জহৰ পাৰৰ মোৰ নাগাটো গান মই এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছো কবিতাটিৰ নাম পুৱাতে শুই উঠি বেলি
পশ্চিম বাওঁ হাতে উত্তৰ দিশ হাতে মোৰ নাম শ্ৰী দেৱাংশী দাস মই এটি কবিতা আবৃত্তি দিবলৈ ওলাইছোঁ কবিতাটোৰ নাম হ'ল গুৱাহাটীলৈ যাওঁ জোন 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 কলৈ যোৱা বাৰু আমি যাওঁ গুৱাহাটীলৈ লগত লৈছোঁ লাৰু শংকৰদেৱ কলাক্ষেত্ৰ চাবলৈ পাম যাদুঘৰ তৰাঘৰ চিৰিয়াখানাও চাম মামাৰ লগত যাম আমি মামাৰ লগত যাম গুৱাহাটী মহানগৰ ঘূৰি কৰিবলৈ লৈছোঁ কবিতাটিৰ নাম হ'ল মোৰ দেশ ভাল মোৰ দেশ ভাল মোৰ দেশ ভাল সকলো দেশত কৰি মোৰ দেশ ভাল স্বৰ্ণ থিয় জাত চিৰকাল ক'ত আছে এনে মাটি হনৰ চপৰা ক'ত আছে এনে পানী সুধাৰ নিজৰা ক'ত আছে এনে ধান এই ধৰণী ক'ত আছে এনে ধন হাবি বননিত ক'ত আছে এনে পলু এৰি মুগা পাত ক'ত আছে এনে পুখুৰী মাতৰ মাত ক'ত আছে এনে ফুল ফুলে বাৰ মাহ ক'ত আছে এনে ফল দেখিলে ওলা ক'ত আছে এনে ঠাই হৰক ফুলনি ক'ত আছে এনে আই ধনৰ গোসানী ভাই ভনী মিলি য'ত থাক চিৰকাল সকলো দেশত কৰি মোৰ দেশ ভাল কবি সাহিত্য তুলচন্দ্ৰ হাজৰিকা শ্ৰী শ্ৰুতিনাথ মই আজি ইয়াত এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ কবিতাটিৰ নাম হ'ল মোৰ দেশ কবি হীৰেণ ভট্টাচাৰ্য মোৰ দেশ মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মোৰ দেশ মোৰ প্ৰতিটো কামেই মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হৈ সোণোৱালী ভৱিষ্যতৰ সপোন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কোহে কোহে সেই সপোনৰ কলৰল দেশে দেশে দেশ আছে এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ বহু বন্ধুৰ সৈতে হাতে হাত ধৰি ফুৰিছোঁ কেতিয়াবা সাগৰ পাৰত কেতিয়াবা খেজুৰ তলত নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা নমস্কাৰ মোৰ নাম শ্ৰী সৌৰভ দাস আজি মই ভোগালী বিহুৰ সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ইয়াত মই এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ কবিতাৰ শিৰোনাম মোৰ দেশ কবি হীৰেণ ভট্টাচাৰ্য মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মোৰ দেশ মোৰ প্ৰতিটো কামে মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হৈ সোণোৱালী ভৱিষ্যতৰ সপোন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কোহে কোহে সেই সপোনৰ কল্লো দেশে দেশে দেশ আছে এনে বহু দেশৰ অৰঙে তৰঙে মই ঘূৰিছোঁ বহু দূৰৰ বন্ধুৰ সৈতে হাতে হাত ধৰি ফুৰিছোঁ কেতিয়াবা সাগৰৰ পাৰত কেতিয়াবা খেজুৰৰ তলত নতুবা পাহাৰৰ তলিত খন্তেক জিৰাইছোঁ বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা কবিতা চৰ্দাৰ ৰাইজক মোৰ ফালৰ পৰা ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব কবিতাটিৰ শিৰোনাম মোৰ দেশ কবি হীৰেণ ভট্টাচাৰ্য মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মোৰ দেশ মোৰ প্ৰতিটো কামে মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত মই সোণোৱালী ভৱিষ্যতৰ সপোন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কহি কহি সেই সপোনৰ কলৰল দেখে দেখে দেশ আছে এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ বহু বন্ধুৰ সৈতে হাতে হাতে হাত ধৰি ফুৰিছোঁ কেতিয়াবা সাগৰ পাৰত কেতিয়াবা খেজুৰ তলত নতুবা পাহাৰ তলিত খন্তেক জীয়াইছোঁ বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন মই এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ সেই কবিতাটিৰ নাম মোৰ দেশ কবি হীৰেণ ভট্টাচাৰ্য মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মোৰ দেশ মোৰ প্ৰতিটো কামে মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হৈ সোণোৱালী ভৱিষ্যতৰ সপোন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কোহে কোহে সেই সপোনৰ কলৰল দেশে দেশে দেশ আছে এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ বহু বন্ধুৰ সৈতে হাতে হাতে হাত ধৰি ফুৰিছোঁ কেতিয়াবা সাগৰ পাৰত কেতিয়াবা খেজুৰ তলত নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন
দীক্ষিতা কলিতা মই এটি কবিতা আবৃত্তি কৰিব ওলাইছোঁ। কবিতাটিৰ নাম হ'ল মোৰ দেশ। কবি হীৰেণ ভট্টাচাৰ্য। মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ। মোৰ প্ৰতিটো কামেই, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত আছে হৈ চলোৱালে ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কহে কহে সেই সপোনৰ কলৰল। দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সৈতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰৰ পাৰত, কেতিয়াবা খেজুৰৰ তলত, নতুবা পাহাৰৰ তলিত খন্তেক জিৰাইছোঁ। বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ। তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। শ্ৰদ্ধাৰ বিচাৰক মণ্ডলী তথা দৰ্শকসকলকে ভোগালী বিহুৰ হিয়া ভৰা অলপ জনালোঁ। মই চতুৰ্থ ষান্মাসিকৰ ছাত্ৰী। মই আবৃত্তি কৰিবলৈ ওলোৱা কবিতাটোৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই। তথাপি শুনিছোঁ, তথাপি নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰ ই অন্তৰখনি সাগৰৰ দৰে নীলা, বেদনাৰে দেখা নাই তুমি। উঠিছে মৰিছে যত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰেই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত, পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত। দেখিছানে ৰঙৰ উৎসৱ, মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত। ভাবিছানে এটিবাৰো পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কিটো জানা হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো তুমি তুমি মই মই। তুমিতো নাজানা হাই কিয় বাৰু, কিয় আমি গাঁঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি, হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয়। তুমি নুবুজিবা সখী কিনো বেদনাত স্বস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি ঠক হেৰা নেলাগে জ্বলাব চাকি, দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতকাই। মোৰ নাম কৃষ্ণা কলিতা। মই পোনপ্ৰথমে ভোগালী বিহুৰ সকলোকে ওলগ জনাই মই ইয়াত এটি কবিতা পাঠ কৰিব লৈছোঁ। কবিতাৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই। শুনিছোঁ তথাপি নীলিম সলিল ৰাখিৰ বাধাহীন উৰ্মিমালাৰ দূৰ দিগন্ত ব্যাপী। মোৰ ই অন্তৰখনি সাগৰৰ দৰে নীলা, বেদনাৰে দেখা নাই তুমি। উঠিছে মৰিছে যত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰ ই স্মৃতি সীমা তুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত। দেখিছোতো ৰামধেনু বাৰিষাৰ ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰত দীপ্ত মোৰ হিয়া আকাশত। দেখিছানে ৰঙৰ উৎসৱ, মাজনিশা সাৰ পাই শুনিছানে কেতেকীৰ হিয়া ভগা মাত। ভাবিছানে এটিবাৰো পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কিন্তু জানা হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানো মাথো তুমি তুমি মই মই। তুমিতো নাজানা হাই কিয় বাৰু, কিয় আমি গাঁঠো জয় পৰা মালতীৰ জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি, হৃদয়ৰ তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয়। তুমি নুবুজিবা সখী কিনো বেদনাত স্বস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জনো আমি বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি ঠক হেৰা নেলাগে জ্বলিব চাকি, দুটি নয়নৰ সজল প্ৰতিভাৰে আজি নাখিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ। ধন্যবাদ। কবিতাৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই। শুনিছোঁ তথাপি
নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি মৰি অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি উঠিছে মৰিছে যত বাখৰাৰ লক্ষ্য ঢৌ তোমাৰে স্মৃতিসীমা চুমি শুনা নাই মোৰ সাগৰত তুমি শুনা নাই ধুমুহাৰ উতলা সংগীত বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মহন গৌৰৱ প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত ভাবিছানে এটিবাৰো পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকৰ সম্বাদ মই জানো তুমি কিটো জানা হেৰা মোৰ হিয়াহীনা প্ৰিয়া তুমি জানা মাথো তুমি মই তুমিতো নাজানা হাই কিয় বাৰু কিয় আমি গাঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা মিলনৰ কাৰে সোণালী সাজো কিয় পৃথিৱীৰ দুখৰ বকাৰে আমি হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী কিনো বেদনাত সংস্থিত প্ৰতিষ্ঠা কৰাত দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যাত সন্ধিয়া আহিছিল আমি ঠক হেৰা নেলাগে জ্বলাব চাকি দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবাত তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ ধন্যবাদ।